হয়, এতিয়া আমাৰ ইয়াত গোসাইগাঁৱৰ পলাশগুৰি গাঁৱত যোনটো 304 ভিজিয়াৰ দাগ আছে তাত প্ৰায় আমাৰ 450 বিঘা মাটি আছে, ভিজিয়াৰ গোমাত মাটি। তাৰ ভিতৰত প্ৰায় 300 বিঘা মাটিতে এজন সত্তাৰ মিয়া বুলি এনক্ৰোচাৰে চাহ বাগান কৰি আৰু নিজৰ ঘৰ বাৰী অফিচ গোডাউন এনেকৈ সাজি পেলাই এনক্ৰোচ কৰি আছিলে। চ' যিহেতু এইটো ভিজিয়াৰ মাটি হয়, এইটো মুক্ত কৰিবৰ কাৰণে আমি আজি এই এভিকশ্যন ড্ৰাইভটো হাতত লৈছোঁ।